নমস্কাৰ আপোনালোকসকলকে স্মাৰ্ট ইন এছামৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ জি এন এম নাৰ্ছিং এণ্ট্ৰেন্স এক্সামৰ কাৰণে আজিৰে পৰা পেইড ক'ৰ্চ আৰম্ভ হৈছে ইয়াতে আপোনালোকে সম্পূৰ্ণ চিলেবাছ অনুসৰি ছাইন্স মেথছ ইংলিছৰ ভিডিঅ' লাভ কৰিব যিসকলে এই কোৰ্চত জইন হ'ব খুজিছে আপোনালোকে হোৱাটছআপ কৰিব পাৰিব নাইন ওৱান টু ছেভেন টু জিৰ' নাইন জিৰ' ফ'ৰ থ্ৰী এই নম্বৰটোত হোৱাটচআপ কৰিব আৰু আপোনালোকৰ নাৰ্ছ হোৱাৰ সপোন পূৰণ কৰিব পাৰিব ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে কোনবিধ ৰক্তদলৰ লোহিত কণিকাত এণ্টিজেন নাথাকে প্ৰশ্নটো ভালদৰে মন কৰিবা অৰ্থাৎ কোনটো ব্লাড গ্ৰুপত এণ্টিজেন নাথাকে সুধিছে অপশ্যন দিয়া আছে এ বি এ বি অ' ইয়াৰে কোনটো ব্লাড গ্ৰুপত এণ্টিজেন নাথাকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি অ' ব্লাড গ্ৰুপত যিটো অ' ব্লাড গ্ৰুপ আছে অ' ব্লাড গ্ৰুপত এণ্টিজেন নাথাকে তাৰপিছৰ কুৱেশ্যন দিয়া আছে সুস্থ প্ৰাপ্তবয়স্ক মানুহ এজনৰ শৰীৰত কিমান টেষ্ট থাকে অপশ্যন আছে দুইৰ পৰা তিনি লিটাৰ তিনিৰ পৰা চাৰি লিটাৰ পাঁচৰ পৰা ছয় লিটাৰ ছয়ৰ পৰা সাত লিটাৰ এজন প্ৰাপ্তবয়স্ক মানুহৰ দেহত কিমান টেষ্ট থাকিব লাগে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি পাঁচৰ পৰা পাঁচৰ পৰা ছয় লিটাৰ টেষ্ট থাকিব লাগে এজন সুস্থ প্ৰাপ্তবয়স্ক মানুহৰ দেহত চ' ভিডিঅ'টোৰ মাজতে আপোনালোকক ভাল খবৰ এটা জনাব বিচাৰিছোঁ আপোনালোকে যদি জে এন এম নাৰ্ছিঙৰ এণ্ট্ৰেন্স এক্সামত অৱতীৰ্ণ হ'ম বুলি ভাবিছে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপেৰেশ্যন কৰিব পাৰে ইয়াত চিলেবাছ অনুসৰি ইংলিছ ছাইন্স মেথমেটিক্স তিনিওটা বিষয়ৰ কুৱেশ্যন এন্সাৰ লাভ কৰিব এইখন গাইডবুকৰ পৰা যোৱা বছৰ আশী শতাংশতকৈও অধিক কুৱেশ্যন এন্সাৰ কমাই আহিছে গতিকে যিসকলে এই বৰ্ষত জে এন এম নাৰ্ছিং এণ্ট্ৰেন্স এক্সাম দিম বুলি ভাবিছে আপোনালোকে এইখন গাইডবুক মিছ নকৰিব আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে খুব ভাল এটা প্ৰিপেৰেশ্যন কৰিব পাৰিব ডাউনলোড লিংক এই ভিডিঅ'টোৰ তলত দেখিছোঁ বক্সত দিয়া আছে আৰু অসমীয়াতে পঢ়িব পাৰিব মোবাইলতে পঢ়িব পাৰিব যিসকলে এতিয়াও ডাউনলোড কৰি লোৱা নাই জে এন এম নাৰ্ছিং এণ্ট্ৰেন্স এক্সামত অৱতীৰ্ণ হ'ম বুলি ভাবিছে আপোনালোকে অতি শীঘ্ৰে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপেৰেশ্যন কৰিব পাৰিব ডাউনলোড লিংক ভিডিঅ'টোৰ তলত ডেছক্ৰিশ্যন বক্সত দিয়া আছে ধন্যবাদ নেক্সট কুৱেশ্যন দিয়া আছে তেজ চেকুৰা মৰাত কোনবিধ প্ৰটিনে সহায় কৰে অপশ্যনসমূহ দিয়া আছে গলবিউইলিন ফাইবিৰ যেন আটাইকেইটা এলবুমিন অপশ্যনকেইটা অলপ উল্টা উল্টা হৈছে ইয়াৰ পাছত চিটো আহিব লাগিছিল ডিটো মাজত সোমাই গৈছে চ' কথা নাই তেজ চেকুৰাত কোনটো প্ৰটিনে সহায় কৰে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি হ'ব ফাইব্ৰিন যেনে তেজ চেকুৰাত সহায় কৰে নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ তেজৰ প্লাজমা আৰু ৰক্ত কণিকাৰ অনুপাত কিমান প্লাজমা আৰু আৰ বি চি ৰক্তিকা মিনচ চ' এই কুৱেশ্যনটো আমি আগৰ ভিতৰত আলোচনা নিশ্চয় কৰি আহিছোঁ আমাৰ দেশত প্লাজমা থাকে ফিফটি ফাইভ পাৰ্চেণ্ট প্লাজমা থাকে আৰু আৰ বি চি থাকে ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট ফৰ্টি ফাইভ পাৰ্চেণ্ট আৰ বি চি থাকে চ' প্লাজমা থাকে ফিফটি ফাইভ পাৰ্চেণ্ট আৰ বি চি থাকে অৰ্থাৎ লোহিত ৰক্ত অকণিকা থাকে ফৰ্টি ফাইভ পাৰ্চেণ্ট চ' কাৰেক্ট এন্সাৰ অপশ্যন চি হ'ব ফিফটি ফাইভ পাৰ্চেণ্ট আৰু ফৰ্টি ফাইভ পাৰ্চেণ্ট যদি ইয়াত তোমালোকে চাই ল'বা প্ৰশ্নটো ভালদৰে পঢ়ি চাবা যদি আগতে ৰক্ত ককণিকা দিলাহেঁতেন তেতিয়াহ'লে ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট হ'লহেঁতেন এই কুৱেশ্যনটো উল্টা উল্টা কৰি দিব পাৰি ভালদৰে চাই ল'বা চ' কাৰেক্ট এন্সাৰ অপশ্যন চি নেক্সট কুৱেশ্যন দিয়া আছে কোনটো চেট ৰক্ত কণিকা দানাবিহীন অপশ্যনসমূহ হৈছে নিউট্ৰ'ফিল ইছন'ফিল লিম্ফ'চাইট বেচ'ফিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব লিম্ফ'চাইট লিম্ফ'চাইট দানাবিহীন হয় নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ হৃদপিণ্ডৰ পৰা দেহৰ বিভিন্ন অংশলৈ তেজ সঞ্চালিত কৰা ৰক্তবাহী নলীডালৰ নাম কি থমনী জালক পৰ্টেল হীৰা হীৰা ত' ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এই হ'ব থমনী হৃদপিণ্ডৰ পৰা দেশৰ বিভিন্ন অংশলৈ তেজ সঞ্চালিত কৰা ৰক্তবাহী নলীডালৰ নাম হৈছে ধমনী ত' নেক্সট কুৱেশ্যন দিয়া আছে হিমগ্লবিন ক'ত থাকে লোহিত ৰক্ত কণিকাত শ্বেটকণিকাত অনুচকৃতকাত লিপিডত ইয়াৰ ক'ত হিমোগ্লবিন থাকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ লোহিত ৰক্ত কণিকাত হিমোগ্লবিন থাকে লোহিত ৰক্ত কণিকাত আৰ বি চি বুলি কোৱা হয় অৰ্থাৎ আৰ বি চিত হিমগ্ল'বিন থাকে নেক্সট কুৱেশ্যন দিয়া আছে মামছ ৰোগ কিহৰ কাৰণে হয় সুধিছে অপশ্যনসমূহ আছে ভেঁকুৰজনিত ভাইৰাছজনিত বেক্টেৰিয়াজনিত বংশানুক্ৰমিক ইয়াৰ শুদ্ধ উত্তৰ হ'ব ভাইৰাছজনিত ৰোগ হয় মাম্ছ ৰোগ ভাইৰাছৰ কাৰণে হয় ভাইৰাছজনিত ৰোগ হয় মাম্ছ ৰোগ মনত ৰাখিবা নেক্সট কুৱেশ্যন আছে ছালত কণবিধ ৰঞ্জক পদাৰ্থ থকাৰ কাৰণে ৰ'দত থাকিলে মানুহৰ গাৰ ছাল ক'লা হয় আমি সকলোৱে জানো মানুহৰ দেহত ছাল ক'লা হোৱাৰ কাৰণ হৈছে আমাৰ দেহৰ ছালত মেলানিন থকাৰ কাৰণে যিবোৰ মানুহ কলা হয় তেওঁলোকৰ দেহৰ ছালত বেছিকৈ মেলানী থাকে চ' কলা হোৱাৰ কাৰণ হৈছে মেলানী থকাৰ কাৰণে মনত ৰাখিবা নেক্সট কুৱেশ্যন আছে স্তন্যবায়ী প্ৰাণীবোৰ হয় আমি সকলোৱে জানো স্তন্যপায়ী প্ৰাণীবোৰ উষ্ণৰক্তি প্ৰাণী হয় নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ হৃদপিণ্ডত কঁঠালী কেইটা অৰ্থাৎ মানুহৰ হৃদপিণ্ডত কেইটা কঁঠালি থাকে ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি মানুহৰ হৃদপিণ্ডত চাৰিটা কঁঠালি থাকে চাৰিটা কঁঠালি থাকে মনত ৰাখিবা নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ দেহৰ বৃহত্তম অংগ কি সুধিছে ইয়াত কুৱেশ্যনটো ভালদৰে তোমালোকে বাৰে বাৰে পঢ়িছ বা ইয়াত অংগ বৃহত্তম অংগ সুধিছে কেতিয়াবা বৃহত্তম গ্ৰন্থি সোধে যদি বৃহত্তম গ্ৰন্থি সোধে তেতিয়া বেলেগ হ'ব আৰু বৃহত্তম অংগ সুধিলে বেলেগ হ'ব চ' অপশ্যনসমূহ আছে চৰ্ম বৃক্ষ জখৰিত হৃপিণ্ড ত' ইয়াৰ শুদ্ধ উত্তৰ অপশ্যনেই হ'ব মানুহৰ দেহৰ সৰ্ববৃহৎ অংগ হৈছে চৰ্ম নেক্সট কুৱেশ্যন দিয়া আছে কি গভৰত হাভু অৱস্থিত অপশ্যনসমূহ হৈছে বক্ষ মুখ উদৰ হৃদ আৱৰণী ত' ইয়াৰ শুদ্ধ উত্তৰ অপশ্য়ন এ মানুহৰ হাফ বৈক্ষ গভৰত অৱস্থিত নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ দেহত থকা আটাইতকৈ ডাঙৰ গ্ৰন্থি কি এইবাৰ ডাঙৰ গ্ৰন্থি সুধিছে চ' ডাঙৰ গ্ৰন্থি কি হ'ব যকৃত অগ্নশয় ঠাইৰত লেক্ৰাইমেল ত' ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ হ'ব যকৃত মানুহৰ দেহৰ আটাইতকৈ ডাঙৰ গ্ৰন্থি হ'ব যকৃত আৰু যদি আটাইতকৈ ডাঙৰ অং অংগ সুধে তেতিয়াহ'লে হ'ব চৰ্ম মনত ৰাখিবা এই দুটা ওল্টা উল্টা নকৰিবা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সুধি থাকে আটাইতকৈ ডাঙৰ গ্ৰন্থি জকৰিত আৰু আটাইতকৈ ডাঙৰ অংগ সুধিলে চৰ্ম হ'ব নেক্সট কুৱেশ্যন দিয়া আছে কি গ্ৰন্থিয়ে অশ্ৰু নিয়ন্ত্ৰণ কৰে পিতুইটাৰী অগ্ন হয় থাইডত লেক্ৰাইমেল তো ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন দি হ'ব লেক্ৰাইমেল গ্ৰন্থিয়ে অশ্ৰু নিয়ন্ত্ৰণ কৰে নেক্সট কুৱেশ্যন দিয়া আছে তলত দিয়া কণবিধৰ কেলৰিমান সৰ্বাধিক কাৰ্বহাইড্ৰেট প্ৰটিন ভিটামিন চৰ্বি ইয়াৰে কণবিদৰ কেলৰিমান সৰ্বাধিক তো ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ হ'ব কাৰ্বহাইড্ৰেটৰ কেলৰিমান সৰ্বাধিক নেক্সট কুৱেশ্যন দিয়া আছে লোহিত ৰক্ত কণিকা ক'ত গঠিত ক'ত গঠন হয় লোহিত ৰক্ত কণিকা অপশ্যনসমূহ আছে অষ্টি মজা যকৃত এইটো বৃক্ষ হ'ব লাগিছিল হৃদপিণ্ড ত' শুদ্ধ উত্তৰ হ'ব অপশ্যন এ অষ্টি মজাত লোহিত ৰক্ত কণিকা বা আৰ বি চি গঠন হয়